গোৱালপাৰা জিলাখনত বন্যহস্তীৰ উপদ্ৰৱ কোনো নতুন কথা নহয়। প্ৰতিটো নিশা জিলাখনৰ প্ৰান্তে প্ৰান্তে বন্যহস্তীৰ উপদ্ৰৱ চলে, সেয়া বাৰিষাই হওক বা খৰালিয়ে হওক, সকলো সময়তে বন্যহস্তীৰ উপদ্ৰৱ আমি দেখিবলৈ পাওঁ। আজি দেখিবলৈ পোৱা গৈছে যোৱা নিশা দুধনৈ নিকটৱৰ্তী যি আপাৰ বৰগুম অঞ্চল আছে, এই আপাৰ বৰগুম অঞ্চলত এই গাঁওখনত এজাক বন্যহস্তী অতৰ্কিতে প্ৰৱেশ কৰিলে আৰু পুৱতি নিশা কেইবাটাও বাসগৃহ ভাঙি তছনছ কৰি থৈ গ'ল। মোৰ সহযোগীয়ে প্ৰথমে পৰিৱেশ দেখুৱাব, আচলতে সকলোবোৰ ভাঙি তছনছ কৰি থৈ গ'ল বন্যহস্তীৰ জাকটোৱে। আৰু এনেধৰণে এতিয়া গোৱালপাৰা জিলাখনৰ বিভিন্ন প্ৰান্তত যি হাতী মানুহৰ সংঘাত, সেয়া চূড়ান্ত লোপ ৰোৱা আমি দেখিবলৈ পাইছোঁ। আৰু শেহতীয়াভাৱে এটা কথা মই উল্লেখ কৰিব বিচাৰিম, এই গাঁৱৰে হাতী অহা যোৱা কৰে হয় সত্য কথা, কিন্তু আমি যোৱা নিশা যিটো পৰিৱেশ পালোঁ, আচলতে যিটো পৰিৱেশ দেখিলোঁ, মেঘালয় দিশৰ পৰা অহা এই হাতীৰ জাকটোৱে সাধাৰণতে বৰজাৰ বনাঞ্চলত প্ৰৱেশ কৰে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ। কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণ হোৱাৰ ফলত যিহেতু পথটোৰ যি বহল সেয়া বেছি হৈছে আৰু গছ গছনি যিহেতু কাটি তহিলং কৰিছে চৰকাৰ প্ৰশাসনে, তাৰপিছত আচলতে এই হাতীৰ জাকটোৱে বনাঞ্চলত প্ৰৱেশ কৰিব লাগিছিলে বৰজাৰ বনাঞ্চলত ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ। কিন্তু ৰাষ্ট্ৰীয় ঘাইপথটো যিহেতু সম্প্ৰসাৰণ হ'ল, বহল হ'ল, সেইফালেদি হস্তীদণ্ডী এতিয়া এই হাতীয়ে আচলতে এতিয়া দণ্ডী সলনি কৰিছে, হাতীৰ যি অহা যোৱা পথ সেয়া সলনি কৰিছে, যাৰ ফলত এনেধৰণে এতিয়া নোযোৱা জেগাৰে হাতী গৈ পেলাই এনেধৰণে উপদ্ৰৱ চলোৱা পৰিণত হৈছে। আৰু আমি পূৰ্বতে সেই কথা উল্লেখ কৰিছিলোঁ, যেতিয়া ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত গছ কাটি তহিলং কৰিছিলে, বনাঞ্চল ধ্বংস কৰিছিলে, আচলতে হস্তী কৰিডৰসমূহ বন্ধ কৰি দিয়া হৈছিলে, যিখিনি সময়ত হস্তী কৰিডৰ নিৰ্মাণৰ কাৰণে যি প্ৰকৃতিপ্ৰেমী লোকসকলে কৈ আছিলে, সেইখিনি সময়তে হস্তীদণ্ডীসমূহ চৰকাৰে সম্পূৰ্ণভাৱে নিলিপ্ত কৰি দিছে, শেষ কৰি থৈ গৈছে। আৰু হস্তীদণ্ডী শেষ হোৱাৰ ফলতে এনেধৰণে এতিয়া নতুন দণ্ডী লৈছে হস্তীয়ে, আৰু যাৰ ফলত এনেধৰণে এফালৰ পৰা ধাঁহি মুহি শেষ কৰি থৈ গৈছে বন্যহস্তী জাকসমূহে। আপোনাৰে ঘৰ আছিলে? হয়, মোৰ মানৱ দুইমাৰী গাঁও, আমাৰ আপাৰ বুৰগুম। সেই বন্যহস্তী ৰাতিপুৱাৰ সময়ত 4টা 4টা বজাত তেনেকৈ আহি উপস্থিত হৈ আমাৰ দুই ঘৰখিনি ভাঙাই লংগ ভংগ কৰি দিয়ে। আৰু মোৰ এইয়া ধান আছিলে দুলি, এই দুলি মখন গোটাই ধান মানে খাই উলংগ কৰিছে, পেলাই থৈ গৈছে। আৰু ঘৰ দুৱাৰ মোৰ বেৰা হাঙাৰ গোটাই ঘৰ চব ভাঙাই উলং ভুলং কৰিছে। আন এগৰাকী মই মহিলা দেখুৱাম, এইগৰাকী মহিলা আনকি জীৱন ৰক্ষা কৰিবৰ কাৰণে, দৌৰি প্ৰাণ ৰক্ষা কৰিবৰ কাৰণে চেষ্টা কৰিছিলে আৰু কিছু আঘাতপ্ৰাপ্ত হৈছে বুলি আমি জানিব পাৰিছোঁ। দুখ পাইছে আপুনি? হয়, মই এই হাতীটো মানে দেখিছোঁ, এইখিনি কাণ্টাতে মানে এনেকুৱা কৰি চাওঁতে হাতীটো দেখিছোঁ, দেখি পেলাই মানে দৌৰিছোঁ, এই ভৰিবিলাক মানে বিষ হৈ আছে আৰু দৌৰাৰ পিছত, পৰিছোঁ ৰাস্তাত, পৰি পেলাই বিষ হৈ আছে আৰু ভৰিগিলা। এনেধৰণে এতিয়া হাতী মানুহৰ সংঘাত চলিছে গোৱালপাৰা জিলাখনত দুধনৈ নিকটৱৰ্তী অঞ্চলসমূহত। হাতীৰ উপদ্ৰৱৰ পৰা প্ৰাণ ৰক্ষা কৰিবৰ কাৰণে এনেধৰণে পলাই পত্ৰং দিব লগা হৈছে লোকসকলে, আৰু তাৰ ফলত কথমপি বহুতৰে প্ৰাণ ৰক্ষা পৰিছে। তাৰ মাজতে একাংশ লোকে যিয়ে পলাব নোৱাৰে, হাতীৰ মুখত পৰে, তেতিয়া কিন্তু সেনেকুৱা লোক কিন্তু মৃত্যুমুখত পৰিব লগা হৈছে। আৰু এনেধৰণে এতিয়া হাতী মানুহৰ সংঘাতে তীব্ৰৰ পৰা তীব্ৰ ৰূপ ধাৰণ কৰিছে, তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে গোৱালপাৰা জিলাখনত। কিন্তু এই হাতী মানুহৰ যিখন সংঘাত, এয়া ৰোধ কৰাৰ কাৰণে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে, এটা স্থায়ী সমাধান উলিয়াব লাগিছিলে বন বিভাগ তথা চৰকাৰে, সেই কিন্তু স্থায়ী সমাধান কিন্তু এতিয়ালৈকে ওলোৱা নাই, যাৰ ফলত প্ৰতিটো নিশাই জিলাখনৰ প্ৰান্তে প্ৰান্তে বন্যহস্তীৰে মানুহৰ সংঘাত চলিছে। এইটো বিধৱা ঘৰ, তাৰ থকা ঘৰটোৱে ভাঙিলে তাত ঘৰ। নাম গিলা লিছা, নাম গিলা লিছা না?
ভাল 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 ভাল।